ধেমাজিৰ পৰা আহি গুৱাহাটীত খুলিলে ৰেষ্টুৰেণ্ট। নিপকুৱাৰ নামৰ এজন ব্যক্তিৰ সাহসী পদক্ষেপ। ৰেষ্টুৰেণ্টখনলৈ আহি আইমী বৰুৱাই ক'লে, দাদাই মাতিলে ৰেষ্টুৰেণ্টত মই ভাত বনাবলৈ আহিম। ইয়াততো দাদাই তালকে মাতা নাই, যদি মাতে কোনোবা দিনা ডেফিনেটলি ৰান্ধিম। গণেশগুৰিৰ দিছপুৰ ধাবাৰ সন্মুখৰ জাংকী পথত এই মৌচাং ৰেষ্টুৰেণ্ট খোলাৰ দিনাৰ পৰাই আৰম্ভ হৈছে মানুহৰ ভিৰ। মাত্ৰ 120 টকাতে মৌচাঙত গ্ৰাহকে খাব পাৰিব থলুৱা এসাঁজ। আৰু কমপ্লিটলি একদম মছলা, কোনো মছলা নোহোৱাকৈ আপুনি ভেজ ভালি তিনিটামান পাব, ভেজৰ। গতিকে আমি তেনেকুৱা এটা ছিষ্টেমত কৰিছোঁ, যিটো আমি 120 টকা ভেজ থালি কৰিছোঁ, যাতে চবেই খাবলৈ পাৰে। এসময়ত মুম্বাইত কৰ্মৰত ধেমাজিৰ নিপকুৱাৰে নামী দামী ৰেষ্টুৰেণ্টবোৰ দেখি ৰচিছিল এক সপোন। একচুৱেলি মই আচলতে বম্বেত আছিলোঁ। বম্বেত থাকোঁতে মানে মই তাত বহুত হোটেল দেখিছিলোঁ। ধেমাজিৰ জেগাডোখৰ সদায় বানপানী বুলি কৈ থাকে, চ' বানপানী জেগা বুলি কৈ কৈ মই তেনেকৈ এটা বহুত সপোন আছিলে। সেই ধেমাজিত তেওঁ আৰম্ভ কৰিছিল চুইমিং পুলসহ মৌচাং নামৰ হোটেল। বেক দ্য আসাম যেতিয়া আহিছোঁ, তেতিয়া মই একচুৱেলি ভাবিলোঁ এখন মই চুইমিং পুল থকা এখন হোটেল ধেমাজিত বনাম বুলি, সেইটো মই প্ৰয়াস কৰিছিলোঁ আৰু মই ছাকচেছ হ'লোঁ 22 চনৰ জুনত। কম দিনতে এই হোটেল হৈ পৰে অসমৰ এক চিনাকি নাম। ইয়াৰ পিছতে নিপকুৱাৰে ঠিক কৰিলে গুৱাহাটীত মৌচাং ৰেষ্টুৰেণ্ট খোলাৰ কথা। একচুৱেলি কি আছে, মোৰ এটা পাৰ্ট ধেমাজিত আছেই, মই মৌচাং হোটেল হয় এখন সেই পাৰ্টটো মই ৰেষ্টুৰেণ্টটো ইয়ালৈ আনিছোঁ। গতিকে এইটো কথা নহয় যে হোটেলখন বিৰাট ডাঙৰ, যে বহুত টকা ল'ব, সেইটো কথা নহয়। গতিকে আমি চব মানুহকে খাবৰ কাৰণে আমি মোৰ মৌচাং পাৰ্টটো মই গুৱাহাটীলৈ লৈ আহিছোঁ। এতিয়া মৌচাং ৰেষ্টুৰেণ্টত কৰ্মৰত 85 জন অসমীয়া যুৱক যুৱতী। এতিয়া মোৰ ধেমাজিত টোটেল 65 আছে, 65 আছে। ইয়াতে মই এতিয়া 20 জন এমপ্লয়ী ইয়াত কালিৰ পৰা মানে ডেপুট কৰি আছোঁ। গতিকে 20 জন আছে, প্ৰত্যেকৰ ভাগ ভাগ আছে, ৰিচেপশ্যন আছে, ৱেটাৰ আছে, কুক আছে, হাউচকিপিং আছে, গোটেইখিনি এণ্টাৰ 20 ইয়াত হ'ব। অকল এখন ৰেষ্টুৰেণ্ট যেতিয়া আমি এতিয়া কম মানুহ ৰাখিছোঁ মানে, চ' সেইটো কাৰণে মোৰ কোনো পইচাৰ কাৰণে কৰা নাই। কিন্তু যিখিনি এমপ্লয়খিনিক যদি মই তেওঁলোকক যদি দৰমহাটো ধুনীয়াকৈ দি থাকিব পাৰোঁ আৰু মোৰ মাৰ্জিন যদি কিবা এটা আহে, তাতে মই হেপী। নিপকুৱাৰৰ এনে পদক্ষেপক আদৰণি জনাই আহক আমিও মৌচাং ৰেষ্টুৰেণ্টত সোৱাদ লওঁ নিভাজ অসমীয়া আহাৰ। এখন ৰেষ্টুৰেণ্ট আমাৰ টোটেল 40 কেপাচিটি আছে, ইয়াতে আমি বহি একেলগতে খাবলৈ পাৰিব। আৰু এটা আমি দেখাই আছোঁ এতিয়া, এইটো ৱেটিং লিষ্ট, কোনোবাই যদি কিবা কাৰণত বোলে মানুহ ফুল হৈ থাকিলে ইয়াতে বহি খাব পাৰিব, ধুনীয়া বহিব পাৰিব, ৰেষ্ট ল'ব পাৰিব। আৰু ফ্ৰণ্টতো আমি এটা ধুনীয়াকৈ ৰেষ্ট এটা দিছোঁ বহিবৰ কাৰণে, ৱেটিঙৰ কাৰণে, তাতে বহি পিনি তাতে আৰাম কৰিব পাৰিব যদি মানুহ ফুল হৈ থাকে। সেইখিনি সুবিধা কৰি দিয়া হৈছে। আৰু কিটচেনটো কমপ্লিটলি আপুনি নিজে চাওক, কিটচেনটো আমি একচুৱেলি কাইলৈ পৰাই ষ্টাৰ্ট কৰিম, গতিকে একদম কমপ্লিট আমি এনেকৈ থাকিব। আমাৰ কিটচেন কমপ্লিট হাইটেক, আপুনি চাই লওক কমপ্লিট। চ' আমি এনেকৈ ধৰণৰ আজি একচুৱেলি বনোৱা নাই, আমি বাহিৰত বনাই আছোঁ আজি, কাইলৈ পৰা আমি ষ্টাৰ্ট কৰিম একচুৱেলি।